নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰভাৱে জাপানীজাইটিছ আৰু গতিকে এতিয়া সকলোৱে সাৱধানে থাকক আৰু দীঘল কাপোৰ পৰিধান কৰক কিয়নো এই ৰোগত এতিয়া আক্ৰান্ত হৈছে বহুজন সবিশেষ তথ্য লৈ আহিছোঁ এই মুহূৰ্তত ৰাজ্যত ভয়াৱহভাৱে বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছ আৰু এইবাৰ চিলাপথাৰত জাপানীজ এনকেফেলাইটিছত আতংকিত হৈছে ৰাইজ আতংকিত হৈ পৰিছে ৰাইজ এই ৰোগৰ ফলত এজনৰ মৃত্যু আৰু সংকটজনক অৱস্থাত আন এজন লোক চিকিৎসকৰ দলে গাঁওখনৰ চৌদিশে ফগিং ব্যৱস্থা গ্ৰহণ কৰিছে আতংকিত ৰাইজে ঔষধযুক্ত আঁঠুৱা বিতৰণৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে এই মুহূৰ্তত আপোনালোকক জনাই আছো এটা ডাঙৰ খবৰ এইবাৰ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছ চিলাপথাৰত জাপানীজ এনকেফালাইটিছত আতংকিত ৰাইজ এজনৰ মৃত্যু হৈছে আৰু সংকটনক অৱস্থাত চিলাপথাৰৰ অঞ্চলত এতিয়া ধৰিছে জাপানীজেলাইটিছ ব্যাধি ৰোগ জাপানীজাইটিছ ব্যাধি ৰোগে চিলাপথাৰৰ চিলাটোকী ডিমৰাইজক যোৱা মাহৰ শেষত কেইবাখনো গাঁৱত এইবাৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এই জাপানিজ এনকেফেলাইটিছ ললিত দলেৰ পুত্ৰ পঞ্চাং দলে শিশুটিৰ এই ৰোগত মৃত্যু হয় বুলি জানিব পৰা গৈছে সম্প্ৰতি ডিমৌ ডেমগাঁৱৰ লেখন পাগিঙৰ পুত্ৰ দেৱজিত পাগিং অসম চিকিৎসা মহাবিদ্যালয়ত এতিয়া সংকটজনক অৱস্থাত পঁচিছ ধৰি যুঁজি আছে ইতিমধ্যে চিকিৎসকৰ দলে গাঁওখনৰ চৌদিশে ফগিং অৰ্থাৎ ধোঁৱা দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে আতংকিত ৰাইজে ঔষধযুক্ত আঁঠুৱা বিতৰণৰ ব্যৱস্থা কৰিবলৈ চৰকাৰ তথা বিভাগক আহ্বান কৰিছে জনাইছে এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত বৰ্তমান সময়ত জাপানীজ এনকেফেলাইটিছৰ ভয়াৱহ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা গৈছে ইজনৰ এজনৰ মৃত্যু হৈছে আৰু আন এজন এতিয়া সংকটজনক অৱস্থাত ইতিমধ্যে চৰকাৰে ফগিঙৰ ব্যৱস্থা কৰি দিছে যদিও চৰকাৰক কাটৰ আহ্বান কৰিছে এইসকল ৰাইজে যে ঔষধযুক্ত আঁঠুৱা তেওঁলোকক বিতৰণ কৰে যাতে চৰকাৰে কিয়নো এই ভয়াৱহ ৰোগত এতিয়া আক্ৰান্ত হৈ এজনৰ মৃত্যু হৈছে শিশুৰ মৃত্যু হৈছে আনফালে আন এটি শিশু এতিয়া সংকটজনক অৱস্থাত মৃত্যুৰ সৈতে যুঁজি আছে বুলি জানিব পৰা গৈছে এই ঘটনা সন্দৰ্ভত আমাৰ হাতত মন্তব্য আছে স্থানীয় ৰাজ্যৰ সেয়া শুনাবলৈ চেষ্টা কৰিম ল'ৰাজন মানে আজি দহ বাৰ দিন বেছিয়ে হ'ল বুলি ক'লেও বেয়া নহ'ব অসুস্থ হৈ আছে কোনো ধৰণৰ প্ৰথমতে জ্বৰহে হৈছিলে জ্বৰ হোৱাৰ পিছত ডাক্তৰ মেডিকেল কৰিলোঁ ট্ৰিটমেণ্ট কৰিলোঁ ধেমাজিটো ৰাখিলোঁ চাৰি পাঁচদিন একো হেৰি নেদেখিলোঁ মানে তেতিয়া ডিব্ৰুগড়লৈ আমাক ৰেফাই কৰিলে ডিব্ৰুগড়লৈও লৈ গৈছোঁ যদিও ডিব্ৰুগড়ত ভালকৈ চিকিৎসা কৰিছে কিন্তু কি বেমাৰ বুলি কৈছে এইবোৰ এণ্টিপ্লাইচ নে কি এইটো বেমাৰ হৈছে বুলি কৈছে ডাক্তৰে ৰিপৰ্ট মতে তেতিয়া ৰিপৰ্ট হেৰি কৰিছে তেতিয়া ডাক্তৰে কয় বহুতখিনিয়ে হেৰি কৰিছে বাৰু কিন্তু ভগৱানৰ ওপৰতে প্ৰাৰ্থনা কৰিছোঁ মানে ল'ৰাটো যেন ভাল হওক অসমবাসী ৰাইজে সকলোৱে যেন প্ৰাৰ্থনা কৰক আমাৰ ল'ৰাটো ভাল হওক দেখি পেলাই যিটো কয় আছে ন এতিয়ালৈকে এতিয়ালৈকে একো সুস্থ হোৱা নাই আমাৰ ল'ৰাটো কথাও ক'বও নোৱাৰে একো খাবও নোৱাৰে পানীও খাব নোৱাৰে ডাক্তৰ ৰিপৰ্টটো মতে কৈছে ডাক্তৰে কৈছে আপোনালোকৰ ভগ ভাগ্য যদি আছে জীয়াব যদি আপোনালোকৰ ভাগ্যত নাই এই ল'ৰাজন জীয়াই নাথাকিব বুলি কৈছে হ'লেও আমি চেষ্টা কৰিছোঁ বুলি কৈছে কিন্তু একো একো এটা আমাৰ চকুৰ আগত একো এটা ফলাফল আমি এতিয়ালৈকে দেখাই নাই ল'ৰাটো যেনেকৈ আনিছোঁ তেনেকৈ তেজো দিছোঁ তেজ দিব লাগে বুলি কোৱাৰ কাৰণে আমি তেজো দিছোঁ কিন্তু কোনো এটা আমি ফলাফল দেখি পোৱা নাই এতিয়ালৈকে তো হৈছে দেৱজিত পাংগিং আমাৰ ল'ৰাজনৰ নাম দেউতাকৰ নাম লেখন পাংগিং একো সকলোতে মই প্ৰাৰ্থনা কৰিছোঁ সেইটোৱে যে অসমবাসী ৰাইজে সকলোৱে প্ৰাৰ্থনা কৰক আমাৰ ল'ৰাটো যেন ভালকৈ সুস্থ হৈ আহক আজি আহিছিলে আহি পেলাই স্প্ৰে কৰি গ'ল লামাৰ পৰা আহিছিলে কি কি কৰি চাই মেলি গ'ল ঘৰৰ বস্তা পাতিও চাই গৈছে আৰু স্প্ৰে মেলি কৰি গৈছে বাৰু মেডিকেলৰ পৰা টিম আহিছিলে লামা মেলি সেইটোৱে জনাওঁ যে আমাৰ ঘৰৰ বস্তা পাতি একেবাৰে বেয়া দিন হাজিৰা কৰি খোৱা মানুহ আমি তাত গৈছে আজি তেজ দিবলগীয়া হৈছে কিনিবলগীয়া হৈছে কিছুমান বস্তু আমাৰ কিনিবলৈ আমাৰ সামৰ্থ নাই মানে হাতত পইচা নাথাকে এইটো বস্তু আন বুলি কয় আমি যাওঁ কিন্তু আকৌ সুদাহাতে কিছুমান ঘূৰি আহিবলগীয়া নিচিনা হৈছে আমাৰ একো সমৰ্থ নাইকিয়া হৈ গৈছে অনিয় ভূৱন পেগু ডাঙৰীয়াত সকলোলৈ আপোনালোকক আমি কাটৰ জনাইছোঁ আৰু সাংসদ প্ৰদান বৰুৱা আপোনালোকে যেন আমাক চকু মেলি চাই সহায় কৰে আমাৰ ল'ৰা এই দুখীয়া পৰিয়ালটোক যেন আমাৰ ল'ৰাটোক ৰিকুৱেষ্ট কৰিছোঁ ল'ৰাটো যেন ভাল হৈ আহে আপোনালোকে সহায় সহযোগ কৰিলে যদি পাৰে চৰকাৰৰ ফালৰ পৰা কিবা এটা যদি সুবিধা পাওঁ অসমবাসীৰ পৰা যদি কিবা এটা সুবিধা পাওঁ আমি তাৰে অনুৰোধ কৰিছোঁ ৰাইজক এতিয়া জাপানীজ এনকেফেলাইটিছ এক্সোৱেলি এইটো দিনত প্ৰায় মানে দেখিছোঁ দুই দুইটা কেছ এতিয়ালৈকে আমাৰ চিমেণ্টমুখ ৰাজ্যিক চিকিৎসালয় আণ্ডাৰত দেখা গৈছে হৈছে এটা অলৰেডি ডেট হৈছে যোৱা একত্ৰিছ মে' আমাৰ্চি মাজবাৰীত আৰু এতিয়া সদ্যহতে এটা বৰ্তমান চিকিৎসাধীন হৈ আছে তেখেত হ'ল দেৱজিত পাংগিং ডেমগাঁৱৰ তেওঁ বৰ্তমান এ এম চিত চিকিৎসাধীন হৈ আছে আৰু আমি এতিয়া ডেমগাঁৱত আজি ফগিং কৰিলোঁ ফগিং কৰিলোঁ আৰু আঠুৱা ঔষধীকৰণ কৰিলোঁ তাৰপাছত এখন সজাগতা সভাও ইয়াতো আহ্বান কৰা হৈছে সজাগতা সভা কৰা হৈছে আমাৰ ডিষ্ট্ৰিকৰ পৰাও আমাৰ মেলেৰিয়া টেক টেকনিছিয়ান আহিছে মেলেৰিয়া আমাৰ হেৰি বিভাগীয় বিষয়া আহিছে তেওঁলোকে সেই বুজাইছে আৰু সন্তানটি যাতে ভাল হৈ আহক আৰু আৰু ৰাইজেও এই বিষয়ে ইয়াৰ ওপৰত নিজে সজাগতা হওক সৰু সৰু ল'ৰা ছোৱালীবিলাক বিশেষকৈ এতিয়া গৰমৰ বন্ধ তেওঁলোকে এতিয়া দিনটো প্ৰায় কিছুমান ল'ৰা ছোৱালী ঘূৰি ফুৰে হাবি জংঘলে আৰু মহটো এতিয়া চবতে থাকে ঘৰতো হয় ঘৰতো মহ মহ থাকে হাবিতো থাকে এতিয়া ঘৰত হ'লেও যাতে দিনত আঁঠুৱা লৈ হয় দিনত হ'লেও আঁঠুৱা ল'ব লাগে ৰাতি হ'লেও আঁঠুৱা ল'ব লাগিব সেই ৰোগটোৰ পৰা সেইয়াই যে জাপানিজ এনকেফেলাইটিছ যদি আপোনাৰ হয় তাক যদি লগে লগে চিকিৎসা নক কৰা নহয় যদি আপোনাৰ দেৰি দেৰিকৈ ঘৰতে সাধাৰণ জ্বৰ বুলি ভাবি থাকে ঘৰত যদি তেওঁলোকৰ ৰসাই থয় তেতিয়াহ'লে কিয় চিকিৎসা কৰিবলৈ তেওঁলোকে যিটো সময় লাগে সেই সময় যদি তেওঁলোকে চিকিৎসা কৰিবলৈ নাযায় তেন্তে বাচ্ছা অলপ ক্ৰিটিকেল হৈ যায় গতিকে আমাৰ এৰিয়াত আমাৰ চিমেণ্টমুৰাজী চিকিৎসালয় আত দুজন হৈছে এজন এজন অবশ্যই ঢুকালে যা একত্রিশ মে আর সি মাজর বাড়ি সাবসেন্টার আন্ডার আর এজন্য এটা আমার ডিএম গর তেখেত বর্তমান চিকিৎসাধীন হয়ে আছে